নমস্কার মই ঘুরবি আপোনালোক সকলোকে স্বাগতম জানাইছো মোৰ অন্যতি ভিডিওলৈ আৰু আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু এতিয়া টাইম কিমান হৈছে 7:30 আৰু এতিয়া আমি যাইছো কলেজত কিন্তু এনেকে কিয় গৈ আছো আপোনালোক কলেজ পাই কৈ আছো আমি আজি গৈ আছো তা খুব ধুনিয়া অনুষ্ঠান হতি আপোনাক তাতে লগ পাইছো আৰু কলেজত আহি ভিডিও কৰা কথা আছিল কিন্তু মানে আমি ড্রেস কৰি আহা নাছিলোঁ যে তা ড্রেস কৰোতে মানে বহুত লেট কিন্তু কলেজত ভিডিও কৰা নহল আৰু এতিয়া আমি গৈ আছো শ্রীমন্ত সকলে কলা ক্ষেত্রত ৰূপালী জয়ন্তী বৰ্ষ আৰু সেইকাৰণে অসমৰ প্ৰায়কেইখন মহাবিদ্যালয়ৰ লগত মিলি আজি কালচাৰেল ৰেলি এটা কৰিব আৰু তাৰ কাৰণে আমিও আহিছোঁ আমাৰ কলেজৰ পৰা গতিকে চাই থওঁ ভিডিঅ'তে একেলগে এতিয়া সোমালোঁ আমি ৰেলি আৰম্ভ হোৱাৰ পিছত ভিডিঅ' কৰিব নোৱাৰিম যদি পিছত পাম ফিল্ডবিলাক লগাই দিম আৰু এইফালে চাওক দূৰৰফালে চাওক ৰেলি যিবিলাক মহাবিদ্যালয় আহিছে গোটেইবিলাক সেইফালে লাইন হৈ আছে এতিয়া আমিও এটা লাইন হ'ম Thank you.
গ্যাস সিলিন্ডার রেলি কৰি পেলা আহি গলো রেলি ভিডিও মইটো কৰিব নোৱাৰিলো বেলেগে কৰিছো মই এবিলাকে দি দিম বাৰু আৰু এতিয়া আমি আহি গৈছো ভলত এইফালে সকলোৰে মামা আহি গল আৰু এতিয়া লাহেকৈ অনুষ্ঠান আৰম্ভ হ'ব গতিকে আপোনালোকে চাই থাকক একেলগে সেই সময়ৰ মাননি আমি কৰিব ওলাইছো অসম সংগীতৰে অসম সংগীতৰ প্ৰতি শ্ৰদ্ধা জনাই সকলোকে থিয় হ'বলৈ মই বিনম্ৰ অনুৰোধ জনালো এইবাৰ আহি গ'লোঁ আমি খাবৰ কাৰণে আৰু ৰাতিপুৱা ব্ৰেকফাষ্ট কৰা নহ'ল কাৰণ আমি দেৰিকৈ আহি পালোঁ আৰু গোটেইবিলাকৰ ভোকত একদম অৱস্থা বেয়া সেইকাৰণে আহি গ'লোঁ কিন্তু লাইন চাওকচোন ইয়াতে এবাৰ কেতিয়া লাইন শেষ হৈ খাব পৰা নাজানো আৰু সিহঁতে বহি আছে কেনেকৈ চাওক চাওক ইহঁতে কেনেকৈ বহি আছে খোৱা চোৱা নাকে মাথা খৰাপ হৈ গৈছে ইহঁতৰ সিহঁতে এতিয়া বহি আছে নাজানো কি কৰিব এতিয়া আমালোকে ইহঁতৰ আৰু অঁ কাপোৰ কাপোৰ পিন্ধিছে ভালকৈ চাওক ইমানকৈ ধুনীয়াকৈ এই যাওক একদম পূৰা মডাৰ্ণ ভিকাৰী লাগি আছে চাওক আধা খাইলোঁ সেই চিকেন চব্জি আৰু দালি গাড়ী মানে টেষ্টটো কেনে চিৰঞ্জিত টেষ্টটো কেনে এইফালে গোটেইবিলাক আমাৰ গোটেই কলেজৰ পাৰ্টি খোৱাত ব্যস্ত Next round of the ring.
ترجمة